নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আজিৰ বিষয়টো অলপ বেলেগ আজিৰ বিষয়টো হৈছে পিতৃ মাতৃৰ পাঁচটা ভুলৰ বাবেই সন্তান বা শিশুটি জেদি হয় নেকি এই বিষয়টো আজি অভিভাৱকসকলৰ বাবে বিশেষকৈ বনোৱা হৈছে অভিভাৱকসকলে গুৰুত্ব সহকাৰে এই ভিডিঅ'টো চাব আমি জানো যে প্ৰত্যেকজন পিতৃ মাতৃয়ে নিজৰ সন্তানক সুন্দৰভাৱে গঢ়ি তুলিব বিচাৰে নিজৰ সন্তানক জীৱন দৰ্শন শিকোৱাৰ অপ্ৰাণ চেষ্টা কৰে নিজৰ পিতৃ মাতৃয়ে কোনো কোনো সন্তান পিতৃ মাতৃৰ একান্ত বাধ্য হয় যদিও কিছুমান সন্তানকো খুবেই অবাধ্য হয় তাৰ মাজতে কিছুমান শিশু বা সন্তান বৰ জেদি স্বভাৱৰ হয় ইমানেই জেদি হয় যে পিতৃ মাতৃৰ কোনো কথাই মানি চলিব নিবিচাৰে অৱশেষত সন্তানৰ প্ৰতিটো জেদ মানি ল'বলৈ পিতৃ মাতৃসকল বাধ্য হয় এতিয়া প্ৰশ্ন হয় পিতৃ মাতৃৰ ভুলৰ বাবেই একো একোটা সন্তান জেদি হয় নেকি কি কি ভুলৰ বাবে পিতৃ মাতৃৰ কি কি ভুলৰ বাবে সেই সন্তানসমূহ জেদি হ'বলগীয়া হয় এই ক্ষেত্ৰত ডাঙৰ ডাঙৰ বিশেষজ্ঞসকলে পেৰেণ্টিং মিষ্টেকেই অগ্ৰাধিকাৰ দিব বিচাৰে অৰ্থাৎ অভিভাৱকৰ ভুলৰ বাবেই একো একোটা শিশুৰ মাজত কিছু বদভ্যাস গঢ়ি উঠে এনে কিছুমান ভুল আপুনিও অজ্ঞাতে কৰিছে নেকি ভাল অভিভাৱক হ'বলৈ আজিৰ পৰাই আপুনিও ত্যাগ কৰক কেইটামান বধভ্যাস এক নম্বৰ সন্তানৰ সকলো দাবী মানি লোৱাটো পিতৃ মাতৃৰ বাবে এটা ভুল সিদ্ধান্ত এজন শিশুৰ ভিতৰত ভাল বেয়া বিচাৰৰ ক্ষমতা কেতিয়াও নাথাকে কিন্তু প্ৰাপ্তবয়স্ক হিচাপে এজন অভিভাৱক হিচাপে ভাল বেয়া বিচাৰ কৰাৰ ক্ষমতা আপোনাৰ নিশ্চয় আছে সেয়ে শিশু এটাই কৰা সকলোবোৰ দাবী আপুনি মানি নল'ব শিশুটোৱে ভুল বিষয় এটা জেদ ৰাখিছে সেই কথা শিশুটিক বুজাই দিয়াটো আপোনাৰ দায়িত্ব বা আপোনাৰ কৰ্তব্য এটা কথা মনত ৰাখিব শিশুটিক এই বিষয়বস্তু বুজাই দিওঁতে খঙৰ সলনি মৰমেৰে বুজাবলৈ যত্ন কৰিব আপুনি যদি শিশুটিৰ সকলোবোৰ দাবী সকলো সময়তে মানি লয় তেন্তে শিশুটিৰ দাবী এটা সময়ত অধিক বাঢ়ি গৈ আপোনাৰ কোনো কথাই মানি ল'ব নোখোজা হ'ব সেয়ে সৰুৰে পৰাই শিশুটিক নিজৰ সীমাবদ্ধতা বুজাই দিয়ক নম্বৰ দুই সকলোৰে সন্মুখত আপোনাৰ শিশুটিক বা সন্ সন্তানক সমালোচনা নকৰিব কাৰণ প্ৰত্যেক শিশুৰ মাজত আত্মসন্মান জ্ঞান থাকে আমাৰ সমাজত বহু পিতৃ মাতৃয়ে নিজৰ সন্তানৰ আত্মসন্মানৰ কথাবোৰক আওকাণ কৰি নিজৰ সন্তানক অন্য সন্তানৰ সৈতে তুলনা কৰে আপুনি যদি এইদৰে শিশুটিক সমালোচনা কৰে তেনেহ'লে শিশুটিৰ মনৰ আত্মসন্মানত আঘাত লাগে যাৰ ফলত শিশুটি জেদি হৈ উঠিব আপোনাৰ ভুলৰ বাবেই সন্তানৰ মনত বিৰপ প্ৰভাৱ পৰিবলৈ আৰম্ভ কৰে আপোনাৰ ভুলৰ বাবেই আপোনাৰ প্ৰতি মনে মনে ক্ষোভ কঢ়িয়াবলৈ ধৰিব যাৰ ফলত শিশুটি জেদি হৈ উঠিব যদি আপোনাৰো সেই অভ্যাস আছে তেন্তে সেই অভ্যাস আজিয়েই ত্যাগ কৰক সচেতন হওক সন্তানক সকলোৰে সন্মুখত সমালোচনা কৰাৰ অভ্যাস ত্যাগ কৰক নম্বৰ তিনি প্ৰশংসা বা উৎসাহ আপোনাৰ শিশুটিৰ বাবে খুবেই জৰুৰী আপোনাৰ সন্তানে কেতিয়াবা কেতিয়াবা আপোনাৰ পৰা প্ৰশংসা শুনিব বিচাৰে প্ৰশংসাই শিশুৰ মনোবল বৃদ্ধি কৰে সেয়ে শিশুৰ প্ৰশংসা কৰিবলৈ আপুনি ভুলতো নাপাহৰিব প্ৰশংসা কৰিলে শিশুৰ উৎসাহ বাঢ়িব আপোনাৰ শিশুটোৱে যদি কোনো কাম কৰি ভাল পায় তাক প্ৰশংসা কৰক উৎসাহ দিয়ক বিশেষজ্ঞই জনোৱা অনুসৰি আজিৰ দিনত অধিকাংশ শিশুৱেই সৌজন্যতা প্ৰকাশ কৰিব নাজানে এই অভ্যাস যদি বহু ডাঙৰলৈ শিশুক শিকোৱা নহয় তেনেহ'লে পাছলৈ সমস্যাৰ সন্মুখীন হ'ব পাৰে গতিকে আজিৰে পৰাই শিশুক সৌজন্যতা প্ৰকাশ কৰিবলৈ শিকাওক কোনোৱে যদি কিবা উপহাৰ দিলে তাৰ বিপৰীতে ধন্যবাদ দিবলৈ শিকাওক কাৰোবাৰ হঠাতে আঘাত দিলে চৰি ক'বলৈ অথবা ভুল স্বীকাৰ কৰিবলৈ শিকাওক নম্বৰ পাঁচ কথাৰে কাম নহ'লে আপোনাৰ শিশুটিক প্ৰকৃত মানুহ হিচাপে গঢ়ি তুলিবলৈ বাৰে বাৰে কাম কৰিবলৈ নিৰ্দেশ দি নাথাকিব আপুনি দিয়া নিৰ্দেশ সি কেনেকৈ পালন কৰিছে সেই বিষয়টোত বেছি নজৰ দিব গতিকে অভিভাৱকসকল এই পাঁচটা বিষয়ে পাঁচটা ভুলৰ বাবেই আপোনাৰ সন্তানটি জেদি হৈ উঠিব পাৰে গতিকে এই পাঁচটা ভুল আপুনি ত্যাগ কৰক দেখিব আপোনাৰ শিশুটি জেদি স্বভাৱটো দিনে দিনে কমি গৈছে গতিকে সন্তানৰ প্ৰতি কিছু সচেতন হওক ধন্যবাদ